আপোনাৰ গুগল মাই বিজনেছ বা গুগল বিজনেছ প্ৰফাইলটো ৰিজেক্ট হৈ গৈছে নেকি বা ছাছপেণ্ড হৈ গৈছে নেকি যদি ছাছপেণ্ড হৈ গৈছে তেতিয়াহ'লে আপুনি কি কৰা উচিত প্ৰথম কথা আপুনি পেনিক নকৰিব নেক্সট তিনিটা এনেকুৱা ৰিজন কম যোনটো ৰিজনৰ জৰিয়তে আপুনি আপোনাৰ একাউণ্টটো আকৌ এক্টিভ ষ্টেজলৈ আনিব পাৰিব এটা কথা আপোনালোকে জানি থোৱা উচিত যে ৰিজেক্ট কৰা আৰু ছাছপেণ্ড কৰা দুয়োটা একে নহয় ছাছপেণ্ড কৰা মানে হৈছে আপোনাৰ ইতিমধ্যে এটা একাউণ্ট আছিলে যোনটো ইমান দিন চলি আছিলে কিন্তু কিবা কাৰণে গুগলে এতিয়া একাউণ্টটো ছাছপিচিয়াছ বুলি ধৰিছে সেইকাৰণে আপোনাৰ একাউণ্টটো ছাছপেণ্ড কৰিছে ৰিজেক্ট মানে হৈছে যে আপুনি নতুনকৈ একাউণ্ট এটা এপ্লাই কৰিছে সেই একাউণ্টটো একচেপ্ট হোৱা নাই বাৰে বাৰে সেইটো ৰিজেক্ট হৈ গৈছে গতিকে এই দুটাৰ মাজত ডিফাৰেঞ্চ আছে আপোনাৰ যোনটো হৈ আছে সেইমতেহে আপুনি অনলাইনত যদি আপুনি সলিউশন বিচাৰি আছে তেতিয়াহ'লে সেইটো বিচাৰা উচিত কেইটামান কমন ৰিজন যোনটোৰ জৰিয়তে গুগল মাই বিজনেছৰ একাউণ্ট এটা ৰিজেক্ট হয় সেইটো কৈ ল'ব বিচাৰিছোঁ প্ৰথম কথাটো হৈছে যদিহে আপোনাৰ ষ্ট'ৰ বা বিজনেছটো যিটো কেটেগৰীৰ হয় সেই কেটেগৰীটো যদি আপুনি একচুৱেল কেটেগৰীটো চিলেক্ট নকৰে তেতিয়াহ'লে আপোনাৰ বিজনেছটো ৰিজেক্ট হ'ব পাৰে যেনেকৈ যদিহে আপোনাৰ এখন চেলুন আছে আৰু সেই চেলুনখন আপুনি চেলুন হিচাপে চিলেক্ট নকৰি ষ্ট'ৰ হিচাপে চিলেক্ট কৰিছে তেতিয়াহ'লে সেইখন একচেপ্ট নহ'ব পাৰে 2 নম্বৰ যদিহে আপোনাৰ এখন ষ্ট'ৰ আছে কিন্তু সেই ষ্ট'ৰখন আপুনি ষ্ট'ৰ হিচাপে চিলেক্ট নকৰি পেলাই বেলেগ কিবা এটা কেটেগৰী চিলেক্ট কৰিছে তেতিয়াহ'লে ইলেক্ট্ৰিচিয়ান বা প্লাম্বাৰ হিচাপে চিলেক্ট কৰিছে তেতিয়াহ'লে আপোনাৰ সেইটো একচেপ্ট নহ'ব পাৰে গতিকে আপোনাৰ বিজনেছটো কোনটো কেটেগৰীৰ আণ্ডাৰত পৰিব সেইটো গম পাবৰ কাৰণে আপুনি লাগিলে গুগলত চাৰ্চ কৰি পেলাই চাব যে মোৰ এইটো টাইপৰ বিজনেছ আছে আৰু সেই বিজনেছটোৰ কাৰণে মই গুগল মাই বিজনেছত কোনটো একাউণ্ট কেটেগৰী হিচাপে চিলেক্ট কৰা উচিত 2 নম্বৰ কথাটো ক'ব আহিছোঁ যদিহে আপুনি ফেক বা ভাৰ্চুৱেল এড্ৰেছ ইউজ কৰিছে তেতিয়াহ'লে আপোনাৰ একাউণ্টটো ৰিজেক্ট হ'ব পাৰে যিহেতু গুগলে বিচাৰে যে আপোনাৰ গুগল মেপৰ যিমানখিনি ইনফৰমেশ্যন আছে গোটেইখিনি শুদ্ধ থাকক সেইকাৰণে গুগলে যেতিয়া এটা বিজনেছ এপ্ৰুভ কৰে তেতিয়া তেওঁলোকে ভালকৈ তাৰ এড্ৰেছটো চায় যদিহে আপুনি এটা ভাৰ্চুৱেল বা ফেক এড্ৰেছ দি ৰাখিছে তেতিয়াহ'লে মেক্সিমাম কেছ আপোনাৰ একাউণ্টটো ৰিজেক্ট হৈ যাব সেইকাৰণে আপুনি কি কৰা উচিত আপুনি সদায় একচুৱেল য'ত আপোনাৰ ফিজিকেল বিজনেছটো আছে তাতহে দিয়া উচিত যদিহে সেইটো আপোনাৰ ঘৰ হয় তথাপিও আপুনি সেই লোকেশ্যনটোহে দিয়া উচিত প্লাছ ঘৰৰ বাহিৰত আপুনি এখন চাইনবোৰ্ড মাৰা আছে চাইনবোৰ্ডৰ কথা মই নেক্সট পাৰ্টত কৈ আছোঁ 3 নম্বৰ কাৰণটো হ'ব পাৰে যদিহে আপুনি নামৰ লগত কিৱৰ্ড ষ্টাফিং কৰিছে কিৱৰ্ড ষ্টাফিং মানে কি যে আপোনাৰ যোনটো নাম আছে নামটোৰ লগত আপুনি এনেকুৱা কিছুমান কিৱৰ্ড ইউজ কৰিছে যোনখিনি কিৱৰ্ডৰ পৰা আপুনি আনএথিকেল এছিঅ'ৰ এডভান্টেজ ল'ব বিচাৰিছে যেনেকুৱা আপুনি বেষ্ট চেলুন ইন গুৱাহাটী বুলি যদি আপোনাৰ নামৰ লগত চেলুনৰ বিজনেছৰ লগত লগাই দিয়ে তেতিয়াহ'লে আপুনি বেষ্ট চেলুন ইন গুৱাহাটী কোনোবাই চাৰ্চ কৰিলে আপোনাৰ বিজনেছৰ নামটো ওপৰত আহিব পাৰে কিন্তু সেই যোনটো টেকনিক হয় সেই টেকনিকটো এথিকেল নহয় সেইকাৰণে গুগলে আপোনাৰ বিজনেছটো যদিহে নতুনকৈ এপ্লাই কৰে তেতিয়াহ'লে ৰিজেক্ট কৰি দিয়াৰ সম্ভাৱনা আছে যদিহে আপুনি কিৱৰ্ড ষ্টাফিং ইউজ কৰি আছে তেতিয়াহ'লে সেইটো আপুনি ৰিমুভ কৰি দিব ৰিমুভ কৰি আকৌ এবাৰ এপ্লাই কৰিব চেম নামত যদি মাল্টিপল প্ৰফাইল আছে তেতিয়াও গুগলে আপোনাৰ বিজনেছটো ৰিজেক্ট কৰি দিব পাৰে গতিকে চাব যদিহে আপোনাৰ পুৰণা একাউণ্ট আছে যোনটো একাউণ্টৰ সৈতে আপোনাৰ কাৰেণ্ট বিজনেছটো চেম নামৰ হয় বা এড্ৰেছ চেম হয় বা ফোন নম্বৰ চেম হয় সেই ধৰণৰ থাকিলেও আপোনাৰ ৰিজেক্ট হ'ব পাৰে গতিকে সেইটো আপোনালোকে এবাৰ চাই ল'ব একদম লাষ্টত যদিহে আপোনাৰ ৱেবছাইট আছে আৰু ৱেবছাইটৰ ইনফৰমেশ্যন আৰু গুগল মাই বিজনেছৰ ইনফৰমেশ্যন কানেক্ট হৈ থকা নাই তেতিয়াহ'লেও আপোনাৰ বিজনেছটো ৰিজেক্ট হৈ যাব পাৰে মানে আপোনাৰ বিজনেছৰ যোনটো ৱেবছাইট তাতে ফোন নম্বৰ যোনটো আছে তাতে যোনটো এড্ৰেছ আছে তাতে যি নাম আছে সেই নামটো একজেক্টলি চেম হ'ব লাগিব আপোনাৰ গুগল বিজনেছ প্ৰফাইলত গতিকে সেইটো আপোনালোকে এবাৰ ভেৰিফাই কৰিব লাগিব গুগল মাই বিজনেছত যিকোনো এটা বিজনেছ ৰিজেক্ট হোৱাৰ ৰিজনটো হ'ব পাৰে আইডাৰ গুগলৰ যোনটো অট'মেটেড ছিষ্টেম আছে সেই ছিষ্টেমটোৱে হয়তো ভুলতে আপোনাৰ এইটো ট্ৰিগাৰ কৰিছে 1 নম্বৰ 2 নম্বৰ এইটো হ'ব পাৰে যে আপুনি কিছুমান পলিচি ভায়লেশ্যন কৰিছে যোনবোৰ পলিচি ভায়লেশ্যন আপুনি ঠিক কৰিব লাগিব যদিহে ভুলৰ কাৰণে ট্ৰিগাৰ হৈছে তেতিয়াহ'লে এইটো আপুনি এপিল কৰি ঠিক কৰিব পাৰিব যদিহে আপোনাৰ পলিচি ভায়লেশ্যন আছে তেতিয়াহ'লে আপুনি ৰিলেটেড ডকুমেণ্ট ছাবমিট কৰি পেলাই এইটো ঠিক কৰিব পাৰিব গুগল মাই বিজনেছৰ বা গুগল বিজনেছ প্ৰফাইলৰ এটা ছিষ্টেম আছে ছিষ্টেমটো বুজিলেহে আপুনি তাৰ গোটেই এলগৰিডিমটো বা কেনেকৈ এইবোৰে কাম কৰে সেইটো বুজিব পাৰিব গতিকে এই ছিষ্টেমটো বুজিবলৈ আপুনি আমাৰ আন ভিডিঅ'বোৰ চাই থাকিব যদিহে আপোনাৰ একাউণ্টটো আমি পাৰ্চনেলি চাই দিব লাগে বুলি ভাবিছে তেতিয়াহ'লে কমেণ্টত ছাছপেণ্ড বুলি বা ৰিজেক্ট বুলি লিখি দিব আমি আপোনাক কণ্টেক্ট কৰিম যাতে আপোনাৰ বিজনেছটো আমি চাই দিব পাৰোঁ যদিহে এই ভিডিঅ'টো কাৰোবাৰ ফ্ৰুটফুল হ'ব পাৰে বুলি ভাবিছে তেতিয়াহ'লে তেওঁলোকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এই ধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে আমাক লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ থেংক ইউ